নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে ভালে আছোঁ আজি এটা সঁচা কাহিনী লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ কাহিনীটো হৈছে এহাল পিতৃ মাতৃ আৰু তেওঁৰ সন্তানৰ লগত কৰা কিছুমান দুৰ্নীতিৰ কথা কথাটো হৈছে আমাৰ সমাজত কিছুমান মানে একাংশৰ কথা কৈছোঁ সকলো নহয় কেতিয়াবা কি হয় এগৰাকী মাতৃৰ যেতিয়া চাৰি পাঁচজন সন্তান থাকে তাৰ ভিতৰতে কিছুমানক বেছিকৈ মৰম কৰে চাৰি পাঁচজনৰ ভিতৰত কিছুমানক বেছিকৈ মৰম কৰে আৰু সেই মৰম যিজনক কৰে সেইজনে কি কৰে মৰমৰ চল পাই পায় পাই পায় বাকী কেইজনক কিছুমান মানে অজুহাত দেখাই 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 আৰু বেছিকৈ দেখিব নোৱাৰা কৰি পেলাইগৈ পেলোৱাৰ ফলত কি হয় মানে এনেকুৱালৈকে সিদ্ধান্ত হৈ যায় যে ধৰক দুজন ল'ৰা বা তিনিগৰাকী ছোৱালী তেনেকুৱাৰ ভিতৰত আৰু ডাঙৰজন ল'ৰাই কি কৰিলে মানে সৰু ল'ৰাজনক তেজপুত্ৰ কৰিবলৈ দেউতাকক বহুত কাকতি মিনতি কৰিলে যে ইয়াক তেজপুত্ৰ কৰিব লাগে আৰু যিকেইগৰাকী বায়েক আছিলে বাৰু বিয়া বাৰু হৈ গ'ল তাৰপিছতে ল'ৰাজনৰ কথা মতেই দেউতাকে কি কৰিলে তেজপুত্ৰ কৰিলে সৰু ভাত ভায়েকক তেজপুত্ৰ কৰাৰ পাছত সৰু ভায়েকে অনাই বনাই তেনেকৈ যিহেতুকে বিবাহপাশতো আৱদ্ধ হ'ল সন্তানো আছে তেনেকৈ অনাই বনাই বহুত কষ্টৰে তেওঁলোকে পৰিয়ালটোক পোহপাল দি আছে পোহপাল দি থকাৰ পাছতে কি হ'ল যিজনে কৰিছিলে তেজকপুত্ৰ যাৰ পৰোচনাত পৰি কৰিছিলে সেই পৰিয়ালটো সম্পূৰ্ণ বিধ্বস্ত হৈ গ'ল যিজনৰ পৰোচনাত পৰি দেউতাকহঁতে তেজপুত্ৰ কৰিছিলে যাৰ পৰোচনাত পৰি কৰিছিলে সেই পুত্ৰজন ঢুকাই গ'ল ঢুকাই যোৱাৰ পিছত কি হৈছে যিগৰাকী বোৱাৰী আছিলে সন্তান আছিলে তেওঁলোকে কি হৈছে এইয়া মানে শহুৱেক শাহুৱেকক চাব লাগে বুলি ঘৰৰ পৰা ওলাই গুচি গ'ল মানে মাতৃগৃহৰ ফালে গুচি গ'ল তাৰপিছত এতিয়া চাওক ভগৱান পৃথিৱীত নথকা নহয় ভগৱান পৃথিৱীত আছে আৰু যে এই কৰ্মফল বুলি যে কয় ভগৱানে মানুহক উঠাই নি থাকে উঠাই নি থাকে আৰু সেই উঠাই যে নি থাকে সেই প্ৰমাণটো কিন্তু মানুহে দেখা পাব লাগিব এই ঘটনাখিনিনো কিয় হ'ল এইটোনো কিয় এনেকুৱা কৰিছে আচলতে এষাৰ কথা কি জানে ভগৱানে যি কৰে ভালৰ কাৰণে কৰে বুলি কয় গতিকে শেষত কি হ'লগৈ আপোনালোকে আচৰিত পাব সেই যে তেজপুত্ৰ যিজনক কৰিছিলে বৰ্তমান সেই তেজপুত্ৰ কৰাজনেহে এতিয়া পিতৃ মাতৃৰ দায়িত্ব ল'ব লগা হৈছে গতিকে চাওক চাওক মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল কাৰোবাৰ পৰোচনাত পৰি কাৰোবাৰ কিছুমান মিছা হেৰিত পৰি পেলাই মিছা কিছুমান অভিযোগৰ ভিত্তিত কিছুমান কথা কৈ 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 ঘৰখন ধ্বংস কৰি পেলালে শেষত কি হ'ল যাক নিন্দে তাকেই ভুঞ মানে নিন্দিবলৈ যাক পায় ভোঞ্জিবলৈ তাকে পায় বুলি কথা এষাৰ আছে নহয় মই ভালকৈ ক'ব জনা নাই বাৰু মানে নিন্দিবি নিন্দিবি জাক ভঞ্জীৱী তাক তেনেকুৱা কথা এষাৰ এতিয়া সুন্দৰকৈ সেই তেজপুত্ৰ কৰা পৰিয়ালটিয়ে চাই আছে গতিকে মই কৈছোঁ সত্যৰ সদায় জয় আৰু মই এতিয়া বহুতে মোক কৈ আছে বহুতে ইনবক্সত মেছেজ কৰিছে বহুত কিবা কিবি ঘটনা ইউটিউবত দেখাবলৈ পাইছে বা ভিডিঅ'ৰ যোগেদি তেওঁলোকে বহুতখিনিক কিবাকিবি দেখা পাইছে মই ইমান জ্ঞাত নহয় যিহেতুকে মোৰ নিজৰ কৰ্মৰ লগত ব্যস্ত হৈ থাকোঁ আৰু আজিকালি কি হৈছে আৰু এটা কাম বেছিকৈ বাঢ়িছে মই ফিছাৰীত মানে ৰাতি ৰাতি চাৰে দহ বজাত যাওঁ আৰু চাৰে তিনিটামান বজাতহে আহোঁ তাৰ পৰা তেনেকুৱা সেইটো কাম বেছি হৈ গ'ল সেইকাৰণে মানে মই ইমানখিনি এইবিলাক চাই কৰি থাকিবলৈ সময় নাই আপোনালোকে গমেই পাইছে মই ভিডিঅ' দিব পৰা নাই তেনেকৈ তাৰপিছত কৈছে লিংক কিছুমান দিছে যে এইটো এইটো এনেকুৱা আচলতে কি জানে এতিয়া চাওক আমাকে ইমান বেয়াকৈ সমালোচনা কৰিছে বহুত বেয়াকৈ মোক তিৰস্কাৰ কৰিছে বহুত বেয়াকৈ মোক সমালোচনা কৰিছে হা কিন্তু মই বহুত বেয়াকৈ মোক সমালোচনা কৰিছে মানে ইমান বেয়াকৈ মোক সমালোচনা কৰিছে কিন্তু মই অকণমানো ভাগি পৰা নাই কিয় পৰা নাই জানে কাৰণ মোৰ জেগাত মই স্থিতি অটল আছোঁ মই কেনেকুৱা মই জানো সেইকাৰণে মই অকল ভগৱানক দিওঁ আৰু চাওকচোন দুদিন নহওঁতে ভগৱানে চকুৰ আগত ধুনীয়াকৈ দেখাই দিছে প্ৰমাণ সহকাৰে ধুনীয়াকৈ দেখাই দিছে গতিকে আৰু কি আছে ক'ব লগা গতিকে ওপৰৱালাজনকে দিছোঁ আৰু সেই যে মোৰ লগত এতিয়া যোনকেইজন অন্ধ ব্যক্তি আছে তেওঁলোকৰ কাৰণে যিখিনি কৰিবলৈ ওলাইছোঁ আপোনালোকে দেখা পাব মোৰ গৃহলৈ তেওঁলোক আহি আছে মোৰ গৃহলৈ তেওঁলোক আহি আছে আকৌ কিবা এটা বেলেগ মানে আমাৰ মাইকী মানুহ যিহেতুকে অসুবিধা থাকে সেই অসুবিধা হোৱাৰ কাৰণেহে এতিয়া তেওঁলোকৰ ভিতৰে মানে দুগৰাকী অসুবিধা হ'ল সেইকাৰণে এতিয়া অহাতো এতিয়া এক তাৰিখে তেওঁলোক অহা কথা এতিয়া আজিহে আকৌ গম পাম কি হৈছে কি হোৱা নাই আহে নে নাহে আৰু মই মানে এটাই ভাবিছোঁ বোলো গোটেই কেইগৰাকী আহক এতিয়া ভাল হ'ব সেইটোৱে কথা আৰু তেতিয়া আপোনালোকক সুন্দৰকৈ দেখাম আৰু সেই অন্ধ ব্যক্তিকেইজনৰ লগত আমি যিখিনি কৰিছোঁ বহুতে বহুত মন্তব্য দিছে বহুত বেয়াকৈ কৈছে ভালপোৱা লোক সকলো আছে কিন্তু আমি সেইখিনি আওকাণ কৰিছোঁ কাৰণ আমি জানো আমাক বহুতে বহুত কিবা ক'লেও মানে গোটেই অসমৰ ৰাইজেও যদি আমাক কিবা কয় আমি একদম শিৰ পাতি ল'ম কিন্তু নিজৰ কৰ্ম নিজে কৰি যাম কাৰণ আমি জানো কি কাম কৰিছোঁ কি ভালনে বেয়া কামটো আমি জানো সেইকাৰণে কাৰো কথা শুনিব নালাগে সকলোখিনি ভগৱানে বিচাৰ কৰিব সকলোখিনি আমি ভগৱানক দিছোঁ আৰু তেওঁৱেই ধুনীয়াকৈ আমাক বিচাৰটো কৰি দিছে গতিকে আপোনালোকক কৈছোঁ চাওক মানুহক হিংসা কৰি একো কৰিব নালাগে মানুহে হিংসা কৰিলে বোলে কি হয় দুপইচা ভৰাই আৰু ভগৱানে হিংসা কৰিলে বোলে ভেটি উচান দিয়ে গতিকে ভগৱানকে সকলো দিছোঁ ভগৱানে ধুনীয়াকৈ আমাক দেখাইছে আৰু যিখিনি কাম কৰিবলৈ আগবাঢ়িছোঁ আশা কৰিছোঁ বিশ্বাস আছে ভগৱানে সেইখিনি আমাক সুকলমে মানে কৰাই দিব আৰু এই যে কাহিনীটো ক'লোঁ দেখা দেখা পাইছে মানে পৰোচনাত পৰি পেলাই তেজপুত্ৰ কৰিলে তাৰপিছত আজি তেজপুত্ৰ কৰাজনে এতিয়া এই অন্তিম সময়ত চাব লগা হৈছে গতিকে মানুহক হিংসা কৰিব নালাগে নিস্বাৰ্থভাৱে কাম কৰক আপোনাৰ লগত ভগৱান সদায় থাকিব আৰু আপুনি নিস্বাৰ্থভাৱে যেতিয়া কাম কৰিব আপোনাৰ ফল আপুনি কাম কৰি যাওক ফলটো আপোনাক ভগৱানে দিব আপুনি বেলেগলৈ বাট চাব নালাগে নহয় ফল দিবলৈ হয়নে নহয় গতিকে সেইকেইটাকে ক'লোঁ লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে এতিয়া বাই বাই